নমস্কাৰ বন্ধুসকল সকলোকে আমাৰ চেনেল আৰ বি টিপছলৈ পুনৰ স্বাগতম জনালোঁ আজি এটা নতুন বিষয়ৰ ভিডিঅ' আপোনালোকৰ বাবে লৈ আহিছোঁ আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোক যথেষ্ট উপকৃত হ'ব পাৰিব ইয়াৰ আগতে মই আপোনালোকক কওঁ যিসকলে এতিয়াও আমাৰ চেনেল আৰ বি টিপ ছাবস্ক্ৰাইব কৰি লোৱা নাই তেখেতসকলে অনুগ্ৰহ কৰি আমাৰ চেনেল আৰ বি টিপ ছাবস্ক্ৰাইব কৰি ল'ব যাতে আমি দিয়া ভিডিঅ' প্ৰথমেই চাবলৈ পায় বন্ধুসকল আজি মই আপোনালোকক জনাম শীতকালীন এবিধ সেউজীয়া পাচলি ব্ৰকলি আমি কিয় খাব লাগে সেই বিষয়ে কিছু অতি প্ৰয়োজনীয় কথা আপোনালোকে এই কবিজাতীয় সেউজীয়া পাচলিবিধ নিশ্চয় খাইছে কথা হ'ল আজিৰ পৰা প্ৰায় দুহেজাৰ বছৰৰ আগতেই ইটালীত এই ব্ৰকলি নামৰ পাচলিবিধৰ আছিল বুলি এক তথ্য পোৱা যায় এশ গ্ৰাম ব্ৰকলিত প্ৰায় চৌত্ৰিছ কেলৰি পোৱা যায় ভিটামিন চি ভিটামিন কে ভিটামিন বিযুক্ত এই ব্ৰকলিত যথেষ্ট পৰিমাণে এণ্টি অক্সিডেণ্ট পোৱা যায় কেঞ্চাৰৰ দৰে মাৰাত্মক ৰোগ প্ৰতিৰোধৰ ক্ষেত্ৰত প্ৰয়োজন হোৱা নানান উপকাৰী উপাদান এই ব্ৰকলিত পোৱা যায় বিশেষকৈ ষ্টন কেঞ্চাৰ আৰু জৰায়ু কেঞ্চাৰ প্ৰতিৰোধৰ ক্ষেত্ৰত ব্ৰকলি এক চমৎকাৰী পাচলি বুলি শেহতীয়া গৱেষণাত প্ৰমাণিত হৈছে কলেষ্টৰেলৰ সমস্যা থকা ব্যক্তিসকলৰ বাবেও এই পাচলি যথেষ্ট উপকাৰী গৱেষণাৰ তথ্য মতে ব্ৰকলিয়ে তেজত থকা এল ডি এল কলেষ্টৰেলৰ মাত্ৰা ছয় শতাংশ কমাব পাৰে ব্ৰকলিত অমেগা ফেটিএচিড পোৱা যায় যি আমাৰ শৰীৰৰ এলাৰ্জি প্ৰতিৰোধ কৰিব পাৰে তাৰোপৰি ইয়াত যথেষ্ট পৰিমাণে কেলচিয়াম আৰু ভিটামিন কে থাকে যিয়ে আমাৰ হাড় শক্তিশালী আৰু মজবুত কৰি তোলে দাঁত সুস্থ সবল কৰে আমাৰ কোষ্ঠকাঠিন্যৰ সমস্যা নিৰাময় কৰা দৃষ্টিশক্তি বৃদ্ধি কৰা মেদবহুলতা দূৰ কৰা পাচন প্ৰক্ৰিয়া ভালে ৰখাৰ উপৰিও ব্ৰকলিত থকা ভিটামিন চি জিংক কপাৰ আদিয়ে আমাৰ ছালখনক সুৰক্ষা প্ৰদান কৰি ছালখন সুস্থ আৰু সতেজ কৰি তোলে ব্ৰকলিত যথেষ্ট পৰিমাণে ফাইবাৰ বা আহ পোৱা যায় যি ব্লাড চুগাৰ কণ্ট্ৰল কৰিব পাৰে গৰ্ভাৱস্থাত মহিলাসকলক যথেষ্ট ভিটামিনছ মিনাৰেলছ প্ৰটিন আদিৰ প্ৰয়োজন হয় যাতে এটা সুস্থ সবল সন্তান জন্ম দিব পাৰে এই ক্ষেত্ৰত ব্ৰকলি অতি প্ৰয়োজনীয় সেউজীয়া পাচলি সেইবাবে এই চমৎকাৰী সেউজীয়া পাচলিবিধৰ জনপ্ৰিয়তা দিনক দিনে বৃদ্ধি পাই আহিছে বন্ধুসকল আজিলৈ ইমানেই আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোক যথেষ্ট উপকৃত হ'ব পাৰিছে যদি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে লাইক আৰু কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব ধন্যবাদ